Oi! নমস্কাৰ আজি মই এটা নতুন টপিক লৈ আপোনালোকক আগবঢ়াইছোঁ যিটো টপিক হ'ল আপোনাৰ অসমীয়া অডিঅ' বুক য'ত আপোনালোকলৈ আগবঢ়াম কিছুমান বিখ্যাত লিখকৰ য'ত মিলিয়নছ অফ কপি চল্ড কৰা মানে কিতাপবোৰৰ অডিঅ' বুক মোৰ এইটো প্ৰয়াস যে এইখন এইটো অডিঅ' বুকৰ জৰিয়তে আপোনালোকে কিতাপ নিকিনাকৈ ইয়াৰ কিতাপখনৰ অডিঅ' কৰি আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিছোঁ যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিয়া যেন তেতিয়াহ'লে মই নতুন টপিকটো নেক্সট ভিডিঅ' বনাবলৈ উৎসাহ পাম ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰে যেন মোৰ ভিডিঅ' চেনেলটো আজি কিতাপখন হ'ল হু উইল ক্ৰাই ৱেন ইউ ডাই মানে আপোনাৰ মৃত্যুত কোনে চকুলো টুকি বলক আমি প্ৰথম পৃষ্ঠাটোলৈ আগবাঢ়ো আপোনাৰ অন্তৰৰ আহ্বান বিচাৰি উলিয়াওক ডাঙৰ হৈ অহাৰ সময়ছোৱা এদিনাখন দেউতাই কোৱা কথা এষাৰ মই কেতিয়াও নাপাহৰোঁ বোপা তোমাৰ জন্মৰ সময়ত তুমি কান্দিছিলা জগতখনে হাঁহিছিল তোমাৰ জীৱনটো এনেকুৱা ধৰণে জীয়াই থাকা যাতে তোমাৰ মৰণৰ সময়ত জগতখনে কান্দে আৰু তুমি হাঁহিব পাৰা আমি এনেকুৱা এটা সুযোগত বাস কৰিছোঁ যে আমি পাহৰি পেলাইছোঁ জীৱনটো কিনো আছে আমি সহজতে চন্দ্ৰলৈ বুলি মানুহ পঠিয়াব পাৰোঁ কিন্তু ৰাস্তাটো পাৰ হৈ নতুন প্ৰতিবেশীজনক মাত এষাৰ লগাবলৈ আমাৰ আহৰি নাই সোঁত নথকা গণনাৰে পৃথিৱীৰ চৌপাশে আমি মিছাইল নিক্ষেপ কৰিব পাৰোঁ কিন্তু ল'ৰা ছোৱালীকেইটা লৈ পুথিভঁৰাললৈ যাবলৈ আমি সময় নাপাওঁ ইমেইল ফেক্স আৰু ডিজিটেল ফোন আদি সংযোগ ধৰি আহিলা আমাৰ আছে তথাপিতো মানুহে বোধহয় ইয়াতকৈ কম সময় সংযোগত কেতিয়াও থকা নাছিল মানৱীয়তাৰ সৈতে আমি সংযোগ হেৰুৱাই পেলাইছোঁ আমি উদ্দেশ্য পাহৰি গৈছোঁ জীৱনৰ গুৰুত্বপূৰ্ণ কথাবোৰ আমি দেখা নোপোৱা হৈ গৈছোঁ আৰু সেয়ে এই কিতাপখন পঢ়িবলৈ হাতত লোৱাৰ পাৰতে মই আপোনালোকক সন্মান সহকাৰে সুধিব খোজোঁ আপোনাৰ মৃত্যুত কোনে কান্দিব উত্তৰ পুৰুষৰ ওপৰত আপোনাৰ কেনে প্ৰভাৱ থাকিব শেষ নিশ্বাস ত্যাগ কৰাৰ পাছত কেনেধৰণৰ উত্তৰাধিকাৰ আপুনি এৰি যাব নিজৰ জীৱনৰ পৰা এটা কথা শিকিছোঁ যে জীৱনক যদি আপুনি গতি নিৰ্দেশনা দিব নোৱাৰে জীৱনে আপোনাৰ গতি নিৰ্দেশ কৰিব দিনবোৰ সপ্তাহলৈ বাগৰিব সপ্তাহবোৰ বাগৰিব মাহলৈ আৰু মাহবোৰ বাগৰিব বছৰলৈ সোনকালে সকলোবোৰ পাৰ হৈ যাব আৰু আপোনাৰ অন্তৰ জুৰি জীৱনটো আধাহে জীয়াই থকাৰ দোষী সানি ধৰিব মৃত্যুসজ্জাত পৰি থাকোঁতে জৰ্জ বাৰ্নাৰ্ডছক সোধা হৈছিল জীৱনটো যদি পুনৰ আৰম্ভ কৰাৰ সুযোগ পায় তেনেদৰে কেনেদৰে আৰম্ভ কৰিব তেওঁ অলপ সময় ভাবিলে আৰু গভীৰ হুমুনিয়া চাই ক'লে মই হ'ব পাৰা কিন্তু কেতিয়াও নোহোৱা মানুহজন হ'বলৈ ভাল পাম মই এই কিতাপখনত এইবাবে লিখিছোঁ যাতে আপোনাৰ ক্ষেত্ৰতো এনে নহয় ব্যক্তিগতভাৱে বক্তা হোৱাৰ বাবে মই বেছিভাগ সময় উত্তৰ আমেৰিকাৰ এখন মহানগৰৰ পৰা আন এখন মহানগৰলৈ বিমানেৰে গৈ বিভিন্ন পৰিৱেশনৰ মূল বক্তৃতা প্ৰদান কৰোঁ ব্যৱসায় আৰু জীৱন সম্পৰ্কে মোৰ অন্তৰ্দৃষ্টি আনৰ লগত আদান প্ৰদান কৰোঁ যদিও তেওঁলোক সমাজৰ বিভিন্ন অংশৰ পৰা আহে তেওঁলোকে প্ৰশ্নবোৰ মূলত কেন্দ্ৰীভূত হয় এইটো কথাত জীৱন ডাঙৰ অৰ্থ কেনেকৈ বিচাৰি পাব পাৰোঁ কৰ্মৰ মাজেৰে কেনেকৈ স্থায়ী অৱদান দি যাব পাৰোঁ পলম হৈ যোৱাৰ আগে জীৱনৰ নামৰ যাত্ৰাটো কেনেকৈ উপভোগ কৰিব পাৰোঁ মোৰ উত্তৰ সদায় একেধৰণে আৰম্ভ হয় আপোনাৰ অন্তৰৰ আহ্বান বিচাৰি উলিয়াওক মই বিশ্বাস কৰোঁ আমাৰ সকলোৰে বিশেষ প্ৰতিভা আছে যিবিলাকে কোনো মূল্যৱান উদ্দেশ্য ব্যৱহৃত হ'বলৈ অপেক্ষা কৰি আছে আমি সকলোৱে ইয়াত অৰ্থ পৃথিৱীত আছোঁ কিছুমান অসাধাৰণ উদ্দেশ্যৰ বাবে কিছুমান মহান লক্ষ্য সাধনৰ বাবে যিবিলাক আমাৰ মানৱীয় সম্ভাৱনীয়তা প্ৰকাশ কৰোৱা আৰু আমাৰ ওচৰত থকা ব্যক্তিসকলৰ জীৱনলৈ মূল্য যোগাব আপোনাৰ হৃদয়ৰ আহ্বান বিচাৰি পোৱা কথাটোৱে আপোনাৰ বৰ্তমান চাকৰি এৰিবলৈ নকয় ই সহজভাৱে এইটোৱে কয় যে আপোনাৰ সৰ্বোত্তম গুণখিনি আপুনি কামত লগাব লাগিব আৰু আপুনি ভালপোৱা কাম কাজত মনটো কেন্দ্ৰীভূত কৰিব লাগিব আপুনি আনে আপোনাৰ
জীৱনলৈ পৰিৱৰ্তন আনিব বুলি ভবা বাদ দিব লাগিব। মহাত্মা গান্ধীয়ে কোৱাৰ দৰে পৃথিৱীত চাব খোজা পৰিৱৰ্তনবোৰ আপুনি নিজে হওক। এবাৰ যদি আপুনি ইয়াকে কৰে আপোনাৰ জীৱন সলনি হৈ যাব। প্ৰত্যেক দিনাই কোনো এচিন ব্যক্তিৰ প্ৰতি সহৃদয় হওক। মৃত্যুসজ্জাত পৰি থাকোঁতে এলডোছ হাক্সলিয়ে নিজৰ জীৱনৰ ঘটনাৰাজিৰ বিষয়ে ভবা চিন্তা কৰি সাধাৰণ শব্দ সাধুতা গোটেইখিনি সামৰি কৈছিল, আহকচোন আমি প্ৰত্যেকেই প্ৰত্যেকৰ প্ৰতি সহৃদয় হওক। প্ৰায়ে আমি ভাবোঁ যে সঁচাকৈয়ে পৰিপূৰ্ণ জীৱন এটা পাবৰ বাবে আমি কোনো মহান কাম বা লেখত ল'বলগীয়া অসাধ্য সাধন কৰিব লাগিব, যাৰ জৰিয়তে আমি খবৰ কাগজ আৰু আলোচনীৰ ভিতৰত স্থান পাম। ইয়াতকৈ অসত্য কথা আৰু একো হ'ব নোৱাৰে। এটা অৰ্থপূৰ্ণ জীৱন গঢ়লৈ উঠে নিতৌ কৰা সৰু সুৰুচিপূৰ্ণ আৰু সহৃদয়তাপূৰ্ণ কাম কাজৰ মাজেৰে। এইবিলাকে আকৌ জীৱন এটা সঁচাকৈ মহান কাম কাজবোৰ গঢ়ি তোলে। জীৱনত আপুনি লগ পোৱা প্ৰত্যেক ব্যক্তিৰে আপোনাক শিকাবলগীয়া কোনো কথা আৰু শুনাব পৰা কাহিনী থাকে। নিতৌ আপুনি লগ পোৱা প্ৰত্যেক ব্যক্তিয়ে আপোনাৰ মানৱতা গঢ়ি তোলা সমভ্যা আৰু শিষ্টাচাৰ প্ৰদৰ্শনৰ সুযোগ দিয়ে। আপুনি প্ৰকৃততে যিজন মানুহ তেনেদৰে আচৰণ নকৰে কিয়, আপোনাৰ চৌপাশৰ পৰিৱেশ সমৃদ্ধিশালী কৰি তুলিবলৈ চেষ্টা নকৰে কিয়। মই ভাবোঁ আপুনি যদি এজনো মানুহৰ মুখলৈ দিনটো হাঁহি আনিব পাৰিছে বা কোনো অচিনাকি মানুহৰ মন উজ্বলাই তুলিব পাৰিছে, তেনেহ'লে আপোনাৰ দিনটো সফলভাৱে গল বুলি ধৰিব পাৰে। সহজকৈ ক'বলৈ হ'লে মই এই গ্ৰহত আমি থকাৰ বাবদ দিব লগা ভাড়া হ'ল দয়া। অচিনজনৰ প্ৰতি সমৱেক্ষা দেখুৱাওঁতে অধিক সৃষ্টিশীল হওক। আপোনাৰ গাড়ীৰ পাছত থকা গাড়ীখনৰ বাবে পথ কৰি দিয়া, ট্ৰামেৰে যাওঁতে কাৰোবাক আসন এৰি দিয়া আৰু আনক প্ৰথমে অভিবাদন জনোৱা আদিৰে আপুনি আৰম্ভ কৰিব পাৰে। অধ্যায় 3, আপোনাৰ দৃষ্টিভংগী অটুট ৰাখক। এটা পুৰণা কাহিনীত আছে, এদিনাখন মানুহ এজনক হুইলচেয়াৰত বহুৱাই খৰধৰকৈ চিকিৎসালয়লৈ লৈ যোৱা হ'ল। সেই কোঠাটো খিৰিকীৰ কাষৰ বিচনাখনত আন এজন ৰোগীয়ে বিশ্ৰাম লৈ আছিল। লাহে লাহে দুয়ো বন্ধু হৈ পৰিল। খিৰিকীৰ কাষৰ বিচনাত থকাজনে খিৰিকীৰ বাহিৰখন চোৱাৰ পাছত তেওঁ সহ্যগত বন্ধুজনক বাহিৰৰ পৃথিৱীখনক কথা কৈ শুনাইছিল। কেতিয়াবা তেওঁ চিকিৎসালয়ৰ পৰা ৰাস্তাটো পাৰ হৈ যোৱা উদ্যানখনৰ গছ গছনি শোভা বৰ্ণনা কৈছিল কেনেকৈ গছপাতবোৰ বতাহত নাচিছিল। আন দিনবোৰত তেওঁ বন্ধুজনক মন যোগাই কৈছিল চিকিৎসালয়খনলৈ অহা মানুহবিলাকে কৰা বিভিন্ন কাম খুটি নাতি মাৰি গৈছিল। সি যি কি নহওক, সময় বগৰাৰ লগে লগে সজাগতা মানুহজনে পৃথিৱীখন চাব নোৱাৰা দুখত হতাশ হ'বলৈ আৰম্ভ কৰিছিল। পৰিমাণস্বৰূপে সজাগতা মানুহজন ইজনক মানুহক টান পাবলৈ আৰম্ভ কৰিলে। এইদিনাখন ৰাতি খিৰিকীৰ কাষৰ বিচনাৰ মানুহজনৰ বৰ বেয়াকৈ কাহ আহিল আৰু উশাহ ল'ব নোৱাৰা হ'ল। সহায়ৰ বাবে ৰখা বেলৰ বুটাম টিপাৰ সলনি আনজন মানুহে একোকে নকৰিলে। পাছদিনাখন ৰাতিপুৱা বাহিৰৰ দৃশ্যৰাজিৰ খবৰ দিয়া ৰোগীজনক মৃত বুলি ঘোষণা কৰা হ'ল আৰু তেওঁ মৃতদেহ চিকিৎসালয়ৰ পৰা লৈ যোৱা হ'ল। সজাগতা মানুহজনে লগে লগে অনুৰোধ জনালে যাতে তেওঁ খিৰিকীৰ কাষৰ বিচনাখনক দিয়া হয়। তেওঁক প্ৰতিপাল কৰা ধাত্ৰীয়েও তেওঁ কথা ৰাখিলে, কিন্তু খিৰিকীৰে বাহিৰলৈ চাই পঠিয়াই তেওঁ বৰ আচৰিত হ'ল আৰু কঁপি উঠিল। খিৰিকীৰ সন্মুখত আছিল এখন শুকান ইটাৰ দেৱাল। তেওঁৰ লগত আগতে একেটা কোঠাতে থকা ৰোগীজন অবিশ্বাস্য সুন্দৰ দৃশ্যবোৰ কল্পনা কৰিহে কৈছিল। তেওঁ এনে কৰা আঁৰত আছিল কঠিন সময় এচোৱা পাৰ কৰা তেওঁ বন্ধুজনক সকাহ দিয়া। আত্মস্বাৰ্থহীন স্নেহৰ বশৱৰ্তী হৈ তেওঁ এনে কৰিছিল। মই যেতিয়া ভাবোঁ এই কাহিনীটোৱে মোৰ দৃষ্টিভংগী নসলাই নোৱাৰে, সুখী আৰু অধিক পৰিপূৰ্ণ জীৱন পাবলৈ আমি অসুবিধাৰ সন্মুখীন হোৱা আৰু দৃষ্টিভংগী লোৱাৰ দৰকাৰ। আমি নিজকে সোধা প্ৰয়োজন, এই দেখাত নেতিবাচক যেন লগা পৰিস্থিতিটো চোৱাৰ অধিক জ্ঞানী প্ৰবন্ধ বাদ আছেনে? সৰ্বকালৰ অন্যতম বিশিষ্ট পদাৰ্থবিদ ষ্টিফেন হকিঙে কৈছিল যে আমি সাধাৰণ তৰা এটা গ্ৰহত বাস কৰোঁ যাৰ অৱস্থিতি শত সহস্ৰ তাৰকাৰাজ্যৰ বাহিৰত। এই কথাটো আমি দৃষ্টিভংগী সলাবলৈ ব্যৱহাৰ কৰিব নোৱাৰোঁনে? এই তথ্যৰ পোহৰত আমি যদি চাওঁ আপোনাৰ সমস্যা সঁচাকৈ কিমান ডাঙৰনে, আপুনি সন্মুখীন হোৱা সমস্যাবোৰ আৰু এতিয়া সন্মুখত পোৱা প্ৰত্যাহ্বান সঁচাকৈ আপুনি ভবাৰ দৰে গম্ভীৰনে? এই গ্ৰহত আমি বৰ কম সময়ত খোজকাঢ়োঁ। সামগ্ৰিকভাৱে হিচাপ কৰিলে আমাৰ জীৱনকালত বুকুত এটি আলোক বিন্দু যেন।
সেয়ে আমি জীবনের এই যাত্রা আনন্দ সোয়াদ লোলে শিকা উচিত। অধ্যায় চারি, কঠিন প্রেমর অভ্যাস করক। বর সফল আর অর্থপূর্ণ জীবনের সোনালী সূতাডাল হল আত্ম নিয়মানুবর্তিতা। অন্তরত করব লাগে বলে অনুভব করা কিন্তু বাস্তবত নকরা কামব নিয়মানুবর্তিতাই করবায়। আত্মনিয়মানুবর্তিতা নহলে আপনি লক্ষ্য স্থির করব নিব, সময়খিনি কামত লগাবলৈ খুটাব নিব, মানুষের লগত ভালদরে ব্যবহার করব নিব, কঠিন সময় নিজের কামত নিরানপরক লাগি থাকিব নিব, নিজের স্বাস্থ্য প্রতির যত্ন লব নিব আর ইতিবাচক চিন্তা ভাবনা করব নিব। মই আত্মনিয়মানুবর্তিতা অভ্যাসক কঠিন প্রেম বলে কো, কেন নিজের লগত কোঠার কঠোর হওয়াটো সচাকই একটা মনোরম কাম। নিজের লগত কঠোর হবলৈ আরম্ভ করলে আপনি জীবনটো নিজের ইচ্ছাত চলাব পারিব। কোনো যান জুরিত খুটর দিকত গছপাত এখিলা গৈ থকার দরে নগৈ নিজের মতে চলিব পারিব। মই সেমিনার এখনত কোৱাৰ দৰে যিমানে আপনি নিজের লগত কঠোর হব সিমানে জীবনটো সহজ হয়ে পড়ব। আপনার জীবনের গুণগত মান আপনার পছন্দ আর সিদ্ধান্তত গুণগত মানের উপর নির্ভর করে। আপনার পছন্দ আর সিদ্ধান্তই সামরি লয় আপনার ভবিষ্যৎ কর্মজীবনের বাছনি। কিতাবর পছন্দ রাতেপা উঠার সময় আর দিনটির ভিতর ভবা বিভিন্ন চিন্তা, যেটা আপনি অহরহ আপনার ইচ্ছা শক্তি সঠিক বাছনি করে খটুয়ায়, মানে আপনার সহজ কামব বাছনি করা নহয় করে নহয় অল মানে আপনার কঠিন কামব, আপনি জীবনটুক নিজের নিয়ন্ত্রণলে আনে। যখন জীবনত কর্মকুশলতা দেখাব পারিছে, পরিপূর্ণতা লাভ লভিছে, সুবিধাজনক আর আরামদায়ক কামব করে সময় কটোয়া নাই। অন্তর আহ্বান গুণী জ্ঞানী কামটো করার সাহস আছে, এই অভ্যাসে মহান করে তোলে। প্রাবন্ধিক আর চিন্তাবিদ ইয়ে এম গ্রে কৈছিলে, বিফল মানুষবিলাকে করব নোখোজা কামব করার অভ্যাস সফল মানুষবিলাকর থাকে। যে সেইব কাম করে ভাল পায় তেনে নহয়, কিন্তু বেয়া পাওয়া কথাটুকে উদ্দেশ্যে জোর বেশি। ঊনবিংশ শতিকার ইংরাজি লেখক টমাস হেনরি হাক্সলিয়ে একে ধরনের সিদ্ধান্ত উপনীত হয়েছিল, বোধকরি শিক্ষার আটাইতকৈ মূল্যবান ফলটোই হল করবলগিয়া কামটো সঠিক সময় করবলৈ সমর্থ করে তোলা। কামটো লাগিলে আপনি ভালেই পাক বা বেয়াই পাক, এরিস্টটলে জ্ঞানের এই দিকটি অনুসরণে কৈছে, আমি যি কামকে নকরো কামটো করিয়ে শিকো। ঘর দুয়ার সাজি মানুষ ঘর বনাওতা হল, বীণা বজায় বীণা বাদক হল, একে ধরনের ন্যায়পূর্ণ কাম কাজ করে আমি ন্যায়পরায়ণ হও। আত্মনিয়ন্ত্রিত কাম কাজ করে আমি আত্মনিয়ন্ত্রিত হও, সাহসিকতাপূর্ণ কাম কাজ করে আমি সাহসীও হও। টোকা বহি এখন রাখক। দৈনন্দিন জীবনত টোকা বহি এখন রাখাটো অতি আত্মবিকাশের লব পড়া অন্যতম ভাল প্রচেষ্টা। আপনি যদি দৈনন্দিন ঘটনাবলী সেইবোর শিক্ষার সত্যি প্রতিদিনে লিখি যায়, প্রতিদিনে আপনি পার হয়ে যাওয়ার দিনটি অধিক জ্ঞানী হব, আপনার আত্মসজাগতা বৃদ্ধি পাব আর আপনি কমক ভুল করব। টোকা বই এখন রখার অভ্যাসটা আপনার অভিপ্রায়বর পরিষ্কার করে তুলব, যা কথা সচাকই মূল্য আছে তে ধরনের কথা আপনার মনটো কেন্দ্রীভূত হব। টোকা বই এখন লিখা কথাটোয় আপনার নিজের কথোপকথন করার নিয়মিত সুযোগ দিব। গভীর চিন্তা অতীত হয়ে পড়া পৃথিবীত ই আপনার গভীর চিন্তা করার সুযোগ দিব, লগতে ই আপনার স্পষ্ট চিন্তার ব্যক্তি করব তুলিব গড়ে তুলিব আর প্রবুদ্ধভাবে জিয়া থাকিব পারিব। তদুপরি বিভিন্ন গুরুত্বপূর্ণ বিষয়ত আপনার অন্তর্দৃষ্টি লিখি রাখবলৈ এটুকুরা কেন্দ্রীয় ঠাই দিব। আপনার কামত হওয়া সাফল্যের কৌশলব টুকি রাখব পারিব, উচ্চ গুণগত মানের ব্যক্তিগত আর ব্যক্তিগত আধ্যাত্মিক জীবন লাভ করবলৈ যা বস্তুর প্রয়োজন সেই আমি মানি চলি পারিব। আপনার ব্যক্তিগত টোকা বই হনে আপনার কল্পনার বিকাশ করবলৈ আর সপন দেখবলৈ এটুকু ব্যক্তিগত ঠাই দিব। টোকা বই এখন দিনলিপি নহয়, দিনলিপিত আপনি ঘটি যাওয়া ঘটনাবলী বিবৃত করে। টোকা বই বহিত আপনি সেইবিলাকৰ বিশ্লেষণ আর মূল্যায়ন করে। টোকা বই এখন রখা কথাটোয়ে আপনার বিবেচনা করবলৈ সুযোগ দিয়ে, আপনি কোনটো কাম করব কিয় করব আর কাম আর করা কামবিলাকৰ কি শিকিলে। টোকা বই এখন লিখা কথাটোয়ে আপনার অতীতটোয়ে অধ্যয়ন করবলৈ আর জীবনটো অধিক বিকাশ করবলৈ আপনার এখন মঞ্চ দিয়ে। চিকিৎসা বিজ্ঞানের গবেষকসকলে বিচারি পাইছে যে দৈনিক 15 মিনিট টোকা বই এখন লিখার অভ্যাসে ব্যক্তির স্বাস্থ্যের উন্নতি ঘটাব পারে, রোগ প্রতিরোধী ক্ষমতা বাড়াব পারে আর সর্বাত্মক দৃষ্টিভঙ্গীর উন্নতি সাধন করব পারে। মনত রাখব,
আপোনাৰ জীৱনৰ বিষয়ে কথা ক'বলগীয়া বা পাতিবলগীয়া যদি কিবা আছে তেনেহ'লে লিখা লিখিবলগীয়া কথাও আছে। সততাৰ দৰ্শনত বিশ্বাস কৰক। অধ্যায় ছয়। আমি ভঙা বা নৰখা প্ৰতিজ্ঞাত পৃথিৱীত বাস কৰোঁ। আমি এনে এচুৱা সময়ত বাস কৰোঁ য'ত মানুহে নিজৰ কথাবোৰ পাতলকৈ লয়। সময় মুঠেই নাই বুলি জানি বুজিও আমি বন্ধু এজনক কওঁ যে অহা সপ্তাহত তেওঁক দুপৰীয়া আহাৰ খাবলৈ মাতিম। সহকৰ্মী এজনক কথা দিওঁ যে তেওঁ বৰ ভাল পোৱা কিতাপখন লৈ আহিম, অথচ কিতাপ আমি কাকো ধাৰলৈ নিদিওঁ। আৰু নিজৰ ওচৰত প্ৰতিজ্ঞা কৰোঁ যে এই বছৰটোত শৰীৰটো সঠিক জোখলৈ আনিম, জীৱনটো সহজ সৰলভাৱে যাপন কৰিম আৰু বেছিকৈ ধেমালি ধুমুলা কৰি, অথচ এই গোটেইবোৰ লক্ষ্যত উপনীত নোহোৱাকৈ কৰিবলগীয়া গভীৰ পৰিৱৰ্তনৰ প্ৰতি কোনো কথা মন কৰাই নাই। সুদীৰ্ঘ দিন ধৰি কৈ থাকিলে ওপৰে ওপৰে কোৱা কথাটো অভ্যাস হৈ পৰে। আচল কথা সমস্যাটো হ'ল যেতিয়া আপুনি কথা নেৰাখে আপোনাৰ বিশ্বাসযোগ্যতা হেৰায়। বিশ্বাসযোগ্যতা হেৰুৱাৰ লগে লগে বিশ্বাসৰ বান্ধোন খোলক। সততা দৰ্শনৰ বিকাশ ঘটোৱাবলৈ হ'লে সপ্তাহ এটাত কেইটা সৰু সৰু মিছা কথা ক'লে মনত ৰাখক। তাৰ পাছৰ সাত দিনত মই যাক সত্যৰ অনুসৰণ বুলি ক'ম তাৰ অভ্যাস কৰক। প্ৰতিজ্ঞা কৰক যে আনৰ লগত আৰু নিজৰ সৈতেও ব্যৱহাৰ আপুনি সৎ হ'ব। যেতিয়া আপুনি সঁচা কামটো কৰিব নোৱাৰে আপুনি তেতিয়া বেয়া বা ভুল কামটো কৰাৰ অভ্যাস বঢ়াই তোলে। যেতিয়া আপুনি সঁচা কথাষাৰ নকয় তেতিয়া আপুনি মিছা কথা কোৱাৰ অভ্যাস বঢ়াই তোলে। যেতিয়া আপুনি কাৰোবাৰ কাম এটা কৰি দিম বুলি কথা দিয়ে কামটো কৰিবই। আপুনি কথা দি কথা ৰখাৰ মানুহ হওক। কেৱল মুখৰ কথাতে সাৰ, কামত একোৱে নাই তেনেকুৱা মানুহ নহ'ব। মাদাৰ টেৰেছাই কোৱাৰ দৰে কমকৈ কথা ক'ব লাগে। ধৰ্ম প্ৰচাৰৰ বাবে গোট খোৱা কথাই এটুকুৰা সভাঘৰ নহয়। তেনেহ'লে কি কৰিব? ঝাৰু এডাল লওক আৰু কাৰোবাৰ ঘৰ পৰিষ্কাৰ কৰক, সেয়াই যথেষ্ট। অতীতক নেপাহৰিব। অধ্যায় সাত। অতীতৰ কথাবোৰ ভবাগুণা কৰি থকা প্ৰতিটো ছেকেণ্ডে আচলতে ভৱিষ্যতৰ সময়ক পৰা চুৰ কৰে। আপোনাৰ সমস্যাবোৰত কেন্দ্ৰীভূত কৰি ৰখা প্ৰতিটো মিনিটে সেইবোৰ সমাধান বিচৰাৰ পৰা আপোনাৰ মনটো আঁতৰাই নিয়ে। অতীতত হৈ যোৱা ঘটনাবোৰ কিয়নো হ'ল বুলি ভবাগুণা কৰি থাকি আপুনি বিচৰা ঘটনাবোৰ আপোনাৰ জীৱনত হোৱাতে বাধা দিয়ে। চিৰন্তন সত্যটো হ'ল যে গোটেই দিনটো আপুনি ভবাগুণা কৰি থকা কথাবোৰেই আপোনাৰ জীৱনত ঘটে। অতীতৰ ঘটনাৰাজি বা ভুলবোৰৰ বিষয়ে ভাবি থকাৰ একো অৰ্থ নাই, যদিহে অৱশ্যে আপুনি দ্বিতীয়বাৰ সেইবোৰ আপোনাৰ জীৱনত ঘটক বুলি ভবা নাই। তাৰ সলনি আপুনি অতীতৰ পৰা পোৱা শিক্ষাবোৰ এনেদৰে কামত লগাওক যাতে আপুনি এটা সম্পূৰ্ণ নতুন পৰ্যায়ৰ সজাগতা আৰু প্ৰৱণতা পায়। জীৱনৰ চৰমতম বিপৰ্যয়ে আপোনাৰ ডাঙৰ সুযোগ কঢ়িয়াই আনে। প্ৰাচীন চিন্তাবিদ ইউৰি পাইডিছে কোৱাৰ দৰে জীৱনৰ আটাইতকৈ শোচনীয় বিপৰ্যয়টো আনন্দদায়ক পৰিৱৰ্তনৰ সুযোগ দিয়ে। আপুনি যদিহে জীৱনত বাৰুকৈ বাধা বিঘিনিৰ সন্মুখীন হৈছে, বোধ কৰোঁ আপুনি নিজকে কোনো ডাঙৰ কাম কৰিব পাৰে বাবে সাজু কৰি তুলিছে, য'ত বাধা বিঘিনিবোৰৰ মাজেৰে পোৱা শিক্ষাবোৰৰ কামত লাগিব। জীৱনৰ পৰা এইবোৰ শিকনি আপোনাৰ ভৱিষ্যত বিকাশৰ বাবে কামত লগাওক। মনত ৰাখিব, সুখী মানুহবিলাকে অসুখী মানুহবিলাকক সমানেই বিপদ বিঘিনিৰ সন্মুখীন হৈ আহিছে। কিন্তু তেওঁলোকৰ আছে সেইবোৰ বিপদ বিঘিনিৰ স্মৃতি জীৱনটোত চহকী কৰিবলৈ ব্যৱহাৰ কৰাৰ ক্ষমতা। ই আন সকলৰ পৰা তেওঁলোকক পৃথক কৰে। উপলব্ধি কৰক যে যদি আপুনি আনতকৈ বেছি বিফল হৈছে তেতিয়াহ'লে জানিব যে আপুনি আনতকৈ সম্পূৰ্ণৰূপে জীৱন যাপন কৰিছে। যিসকলে আনৰ তুলনাত অধিক সুযোগ ল'বলৈ আগবাঢ়ে, আনতকৈ অধিক আগবাঢ়ি যাবলৈ আৰু অধিক কাম কৰিবলৈ প্ৰয়াস কৰে, তেওঁলোকে স্বাভাৱিকতে আনতকৈ বেছি বিফলতাৰ সন্মুখীন হয়। কিন্তু ব্যক্তিগতভাৱে কোনো চেষ্টা নকৰাকৈ থকাটোৱে সাহসেৰে কোনো কাম কৰাৰ চেষ্টা কৰি বিফল হ'বলৈকে ভাল পাম। মোৰ জীৱনৰ বাকী থকা দিনবোৰ এটা আৰাম, নিৰাপত্তা আৰু মধ্যময়ী ধৰণৰ জীৱন যাপন কৰাতকৈ মানৱীয় সীমাৰ প্ৰসাৰণ ঘটোৱাত আৰু দেখাত অসম্ভৱ যেন লগা কাম কৰিবলৈ চেষ্টা কৰিবলৈ ভাল পাম। জীৱনৰ সফলতাৰ সেয়াই হ'ল সাৰবস্তু। হেৰি দত্তাছে জ্ঞানীৰ কোৱাৰ দৰে হ'ব পৰা বুলি ভবা অজস্ৰ বেয়া কথা বা বিপদৰ সাহসেৰে সন্মুখীন হোৱাটো কি ঘটিব পাৰে বুলি ভাবি কাপুৰুষতে অতিশয় অৱসন্ন হোৱাটোৱে ভাল। বা বুকাৰ টি ৱাশ্বিংটনে কোৱাৰ দৰে মানুহ এজনে জীৱনত লাভ কৰা স্থানৰ জৰিয়তে মানুহ এজনৰ সফলতা জুখিব নালাগে। জুখিব লাগে সফলতাৰ বাটত পোৱা বাধা বিঘিনিবোৰ
তেওঁ কেনেদৰে অতিক্ৰম কৰিছিলে তাৰ জৰিয়তে।